কাইলৈ ঘৰৰ পৰা উলালে সাবধান যদি আপোনাৰ মোবাইল ফোন আছে তেন্তে আপুনি ঘৰৰ পৰা উলালে সাবধান এখন নোটিফিকেশন আহি গৈছে মই আপোনালোকক নোটিফিকেশন পঢ়ি শুনাবলৈ যত্ন কৰিম যদি আপুনি ভিডিওটো ওপেন কৰিছে তেনে ক্ষেত্ৰত আপোনাৰ হাতত এক মিনিট সময় দিয়ক যদি আপুনি এই ভিডিওটো না চায় তেনে ক্ষেত্ৰত ডাঙৰ বিপদত পৰিব হয় এই মুহূৰ্তত অসমবাসী ৰাইজক দিবলৈ লৈছোঁ বিগ ব্ৰেকিং নিউজ কিয়নো কাইলৈ হৈছে 30 অক্টোবৰ কাইলৈৰ দিনটোতে যিসকলৰ মোবাইল ফোন আছে তেওঁলোকে প্ৰত্যেকে এই খবৰটো জনাটো প্ৰয়োজনীয় ইয়াতে চাওক কি কি লিখা আছে মই জনাই আছোঁ চাওক দি আছে জৰুৰীকালীন আৰু দুৰ্যোগ সম্পৰ্কীয় বাৰ্তা প্ৰেৰণ পৰীক্ষা গোৱালপাৰা 27/10/2023 বিভিন্ন জৰুৰীকালীন পৰিস্থিতি যেনে ভূমিকম্প বানপানী অগ্নিকাণ্ড ধুমুহা জনসাধাৰণৰ সুৰক্ষাৰ বাৰ্তা আদিৰ বিষয়ে জনসাধাৰণক সজাগ কৰি ৰাখিবলৈ ভাৰত চৰকাৰে দূৰসংযোগ বিভাগে ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সহযোগত পদক্ষেপ গ্ৰহণ কৰিছে এই পদক্ষেপৰ অংশ হিচাপে অহা ইংৰাজী 30/10/2023 তাৰিখে সকলো মোবাইল অপাৰেটৰৰ দ্বাৰা পৰিচালিত মোবাইলৰ জৰিয়তে জৰুৰীকালীন আৰু দুৰ্যোগ সম্পৰ্কীয় বাৰ্তা প্ৰেৰণ পৰীক্ষা কৰিব পৰীক্ষাৰ সময়ছোৱাত জনসাধাৰণে নিজৰ মোবাইলত জৰুৰীকালীন পৰিস্থিতিৰ সতৰ্কবাণী লাভ কৰিব পাৰে জনসাধাৰণক এনে সতৰ্কবাণীৰ বাৰ্তা লাভ কৰিলে আতংকিত নহ'বলৈ বা প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিবলৈ অনুৰোধ কৰা হৈছে কাৰণ এই সতৰ্কবাণীসমূহৰ পৰিকল্পিত পৰীক্ষণ প্ৰক্ৰিয়াৰ অংশ আৰু ই কোনো প্ৰকৃত জৰুৰীকালীন অৱস্থাৰ ইংগিত নিদিয়ে হয় নিশ্চয় আপোনালোকে এই নটিচৰ পৰা জানিব পাৰিলে অৰ্থাৎ প্ৰতিটো ডিষ্ট্ৰিক্টতে এই নটিচটো কিন্তু প্ৰকাশ কৰিছে আৰু হয়তো নিজৰ নিজৰ মোবাইল ফোনৰ জৰিয়তে আজিৰ দিনটোতো হয়তো মেছেজ লাভ কৰিছে মই এতিয়া আপোনালোকক জনাই আছোঁ কি কৰিব লাগিব যি জৰুৰীকালীন বাৰ্তা এইসমূহৰ বিষয়ে মোবাইলে মোবাইলে এলাৰ্ট বাজিব পাৰে নাইবা ভাইব্ৰেশ্যন হ'ব পাৰে কালিৰ দিনটোত অৰ্থাৎ 30 তাৰিখে কিন্তু সকলোৰে মোবাইল ফোনতে বাজিব পাৰে এলাৰ্ম নাইবা বাজিব পাৰে আপোনাৰ মোবাইল ফোন লাউড আপোনাৰ শব্দ কৰিব পাৰে তেনে ক্ষেত্ৰত আপুনি আতংকিত নহ'ব কিয়নো জৰুৰীকালীন পৰিস্থিতিৰ বাবে এইটো কিন্তু টেষ্টিং চলি থাকিব টেষ্টিং কৰিব যাতে কোনো ধৰণৰ ভূমিকম্প বা বানপানী বা অগ্নিকাণ্ড ধুমুহা আদিৰ যদি কোনো ধৰণৰ বাৰ্তা দিবলৈ বিচাৰে তেনে ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত মোবাইল ফোনৰ জৰিয়তে কিন্তু আপুনি এলাৰ্ট পাম আৰু যেতিয়া এলাৰ্ট পাম তেনে ক্ষেত্ৰত আপুনি সতৰ্ক হৈ যাম আৰু তাৰপিছত আমি কিন্তু নিজে আস্থা ল'ব পাৰিব তাৰ বিষয়ে কিন্তু এইটো কিন্তু কেন্দ্ৰীয় চৰকাৰে অৰ্থাৎ ভাৰত চৰকাৰে এইটো কিন্তু দূৰসংযোগ বিভাগে কিন্তু ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনাৰ প্ৰাধিকৰণৰ সহযোগত পদক্ষেপ গ্ৰহণ কৰিছে আৰু এইটো ভাল এখন পদক্ষেপ গ্ৰহণ কৰিছে আৰু কালিৰ দিনটোতো হয়তো আপোনাৰ মোবাইল ফোন কোনো ধৰণৰ যদি মোবাইল যদি ছুইচ অফ হৈ থাকে তেনে ক্ষেত্ৰতো বাজিব পাৰে এলাৰ্ম তেনে ক্ষেত্ৰত আপুনি যাতে কোনো ধৰণৰ হতাশাত নপৰে কোনো ধৰণৰ যাতে আপুনি ভয় নাখায় তাৰ বাবে কিন্তু এই জৰুৰীকালীন বাৰ্তা কিন্তু আপোনাৰ মোবাইল ফোনত দি দিছে অলৰেডি মোবাইল ফোনত সকলোৰে মোবাইল ফোনত কিন্তু এছামিজ আহিছে মই আপোনালোকক এছামিজ দেখুৱাইছোঁ কেনেকুৱা ধৰণৰ এছামিজ আহিছে হয়তো চাওক আপোনালোকৰ এনেকুৱাকৈ এছামিজ আহি চাওক এডভিজৰী ড'ট গভ অফ ইণ্ডিয়া উড কণ্ডাক্ট চেল ব্ৰেডকাষ্ট টেষ্টিং উইথ NDMA ইউ মে ৰিচিভ টেষ্ট এলাৰ্টছ অন মোবাইল উইথ চাউণ্ড ভাইব্ৰেশ্যন দিজ এলাৰ্টছ আৰ পাৰ্ট অফ টেষ্টিং প্ৰচেছ ডু নট ইণ্ডিকেট এণ্ড একজুৱেল এমাৰজেঞ্চি এণ্ড ডু নট ৰিকুৱাৰ এনি একশ্যন এট ইয়'ৰ এণ্ড নাইবা আপুনি অসমীয়াতো কিন্তু এই এলাৰ্টটো পাব পাৰে এই এলাৰ্টটো আপোনাৰ মোবাইল ফোনত আহিছে নে নাই আপুনি নিশ্চয় জনাব যদি এছামিছটো আহিছে নিশ্চয় আপুনি কমেণ্ট কৰি জনাব আৰু কালিৰ দিনটোতে যদি আপোনাৰ মোবাইল ফোনটো কোনো কাৰণত যদি বাজি গৈছে তেনে ক্ষেত্ৰত আপুনি কিন্তু যাতে ভয় নাখায় তাৰ বাবে মই এই ভিডিঅ'টো আপোনালোকৰ বাবে কিন্তু বনাই দিছোঁ সতৰ্ক কৰিবলৈ মই ভিডিঅ'টো বনাই দিছোঁ আশা কৰোঁ এই ভিডিঅ'টো প্ৰত্যেকে এটা এটাকৈ শ্বেয়াৰ কৰি দিব কিয়নো এটা শ্বেয়াৰ হয়তো আনৰ উপকাৰ হ'ব পাৰে সেয়েহে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব চ' আজি এইটো আছিল আপোনালোকৰ বাবে দিবলগীয়া আপডেট পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম আজি এইটো ভিডিঅ'ৰ বাবে দিবলৈ বিচাৰিছোঁ থেংকছ ফৰ ৱাচিং ভিডিঅ' জয় হোম লাভ ইউ অল